শিকিবলৈ হলে হেনো জইন কৰিব লাগে। আজি সাফল্যৰ শিখৰত আৰোহণ কৰা ৰিয়ান পৰাগেও উজলি উঠিছে জুৱে পুৰা হোন হৈ। ৰিয়ান পৰাগো পুৰিছিল ট্ৰল, সমালোচনা আৰু উপলুঙাৰ জুইত, কিন্তু সেই জুইত নিঃশেষ নহৈ নিজকে নিজে গঢ়ি পিটি উজলি উঠিল অসম সন্তান ৰিয়ান পৰাগ। ছ'চিয়েল মিডিয়াত বহুবাৰ প্ৰচণ্ড ট্ৰলৰ সন্মুখীন হৈছিল ৰিয়ান। খেলপথাৰত বিহু নচাক লৈও বহু উপলুঙা সহিবলগীয়া হৈছিল ৰিয়ান। কেইবাবাৰো সুবৰ্ণ সুযোগ হেৰুওৱাৰ বাবেও সমালোচিত হৈছিল, কিন্তু ক'তো এবাৰো বিচলিত নহৈ ৰিয়ান পৰাগে চলাই গৈছিল কঠোৰ অনুশীলন। নেহৰু ষ্টেডিয়ামৰ পৰা টীম ইণ্ডিয়ালৈ এক কঠোৰ সংগ্ৰামৰ যাত্ৰা ৰিয়ান পৰাগৰ। পিতৃ মাতৃৰ সপোন পূৰণ কৰি টীম ইণ্ডিয়াত স্থান দখল কৰিলে ৰিয়ান পৰাগে। শৈশৱত ক্ৰিকেটাৰ পিতৃ পৰাগ দাসে প্লাষ্টিকৰ বেট বল তুলি দিছিল ৰিয়ানৰ হাতত। NF ৰেলৱেৰ কোৱাৰ্টাৰৰ সন্মুখত বাটত খেলিছিল ৰিয়ানে। তাৰ পিছত কিছুদিন গুৱাহাটীৰ বহু গৌৰৱপূৰ্ণ ইতিহাসৰ সাক্ষী লতাশিল খেলপথাৰত খেলিছিল শিশু ৰিয়ানে। তাৰ পিছতে নেহৰু ষ্টেডিয়ামত থকা গুৱাহাটী চিটি ক্ৰিকেট কোচিং চেণ্টাৰত অসমৰ এগৰাকী বিখ্যাত প্ৰশিক্ষক নবাব আলীৰ তত্বাৱধানত ক্ৰিকেট শিকিবলৈ আৰম্ভ কৰিছিল ৰিয়ান। তাৰপিছত এতিয়া সকলো কথাই কোনো ৰূপকথা কাহিনী যেন ৰিয়ানৰ বাবে। ৰিয়ানৰ বেটত শ্বটৰ অভাৱ নাছিল, হাতত অভাৱ নাছিল পাৱাৰৰ। কি কাভাৰ ড্ৰাইভ, কি পুল শ্বট, বিপক্ষৰ বলাৰৰ তীব্ৰবেগী বল এটা অনায়াসে বাউণ্ডেৰী পাৰ কৰি দিব পৰা শক্তি আছে ৰিয়ান পৰাগৰ। বিশাল ছিক্সাৰ এটা অতি সহজ যেনেই লাগে যেতিয়া ৰিয়ানে বেটিং কৰি থাকে। ক্ৰিকেট খেলৰ সকলো শ্বটেই আছে ৰিয়ানৰ বেটত, বিপক্ষৰ প্ৰতিটো আক্ৰমণৰ প্ৰত্যুত্তৰ আছে ৰিয়ানৰ বেটত। বিগত বছৰবোৰত এই কথা একাধিকবাৰ প্ৰমাণ কৰি দিছে ৰিয়ান পৰাগে। IPLৰ এজন তাৰকা খেলুৱৈ ৰিয়ান পৰাগ, ৰাজস্থান ৰয়েলছৰ এজন নিৰ্ভৰযোগ্য আৰু গুৰুত্বপূৰ্ণ খেলুৱৈ ৰিয়ান। 2024ৰ IPLত ৰিয়ানৰ চমকপ্ৰদ প্ৰদৰ্শনৰ পিছৰ পৰাই টীম ইণ্ডিয়াত ৰিয়ানৰ স্থান পোৱাটোক লৈ চৰ্চা চলি আছিল। বেটাৰ হিচাপে IPLত তৃতীয় সৰ্বোচ্চ ৰাণ কৰিছিল ৰিয়ানে। ৰিয়ানৰ সন্মুখত আছিল কেৱল বিৰাট কোহলি আৰু ঋতুৰাজ গাইকোৱাৰ্ড। 2024ৰ IPLত ৰিয়ানৰ অৰ্ধশতক আছিল 4টা, মুঠ ৰাণ কৰিছিল 573, সৰ্বাধিক ৰাণ কৰিছিল অপৰাজিত 84। ইয়াৰ পূৰ্বে ছৈয়দ মুস্তাক আলী ক্ৰিকেট প্ৰতিযোগিতাত 7টা অৰ্ধশতকেৰে ৰিয়ানে নিজৰ প্ৰতিভা প্ৰমাণ কৰিছিল। ইয়াৰ পূৰ্বে 2018চনত ICC-ৰ 19 অনূৰ্ধ ক্ৰিকেট বিশ্বকাপত ভাৰতীয় দল চেম্পিয়ন হোৱাত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল অসমৰ ৰিয়ান পৰাগ। তেতিয়াৰ পৰাই নিৰ্বাচকৰ নজৰত আছিল ৰিয়ান। অৱশেষত 24 জুনত সেই অপেক্ষাৰ অন্ত পৰিল। News Desk Report, News 18, অসম নৰ্থ ইষ্ট।